মেৰাপানীত বোৱাৰী নিৰুদ্দেশক লৈ তীব্ৰ চাঞ্চল্য। মেৰাপানী পঞ্চৱতী গাঁৱৰ ভূপেন দাস নামৰ ব্যক্তিজনৰ পত্নী দীপালী দাস নামৰ মহিলাগৰাকীৰ স্বামী গৃহৰ পৰা নিজ মাতৃগৃহলৈ যোৱাৰে পৰা নিৰুদ্দেশ হৈ আছে। উল্লেখযোগ্য যে মহিলাগৰাকীৰ লগতে এগৰাকী 4 বছৰীয়া ছোৱালী সন্তানো লগত হৈ যায়। যোৱা 7 জুন তাৰিখৰ পৰা দীপালী দাস সন্ধানহীন হৈ থকাত স্বামী ভূপেন দাসে মেৰাপানী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও বৰ্তমানলৈকে কোনো ধৰণৰ সম্ভেদ লাভ কৰা নাই। আনহাতে মহিলাগৰাকী এৰি থৈ যোৱা 15 আৰু 17 বছৰীয়া দুগৰাকী কন্যা সন্তানে মাতৃক বিচাৰি অনাই বনাই ঘূৰি ফুৰিছে। 2 কন্যা সন্তানৰ অনুৰোধ যে ভগ্নীসহ মাতৃক নিজ গৃহলৈ ঘূৰি আহিবলৈ কাতৰ আহ্বান জনায়। যদি কোনো ব্যক্তিয়ে এই কণমানিটোৰ সৈতে মহিলাগৰাকীক দেখা পায় তেন্তে 6900259899 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে পৰিয়ালৰ লোকে। যোৱা 7 তাৰিখৰ পৰা নাই যোৱা হৈ আছে। মা মামাহঁতলৈ গৈছিলে, পইচা দিবলৈ গৈছিলে, তাৰ মামাহঁতৰ ঘূৰি অহাই নাই, ঘূৰি অহা খবৰ পোৱা নাই এতিয়ালৈকে। গাঁৱৰ ওচৰ মানুহজনে নাই, সিমানজন ঘূৰি সিমানজনে নিয়া বুলি অকণ গম পাইছোঁ। এতিয়া ইমান বিচাৰিয়ে ফুৰিছোঁ, বিচাৰি পিনে পোৱাই নাই, কেইদিনে বিচাৰি চবতে বিচাৰি ফুৰিছে, পাপাও বিচাৰি কালিৰে পৰা পাপাও নাই ঘৰত। আমি বিচাৰিয়ে ফুৰিছোঁ, থানাত জাননী দিলোঁ, থানাতো একো কৰা নাই, নাই পোৱা বুলি কৈছে। মা যদি নাথাকে আমাৰ ঘৰখন কি হ'ব? আমি দুজনীয়ে গাভৰু চলি আছোঁ, মা সৰু ভণ্টী এজনীক লগ আছে, মায়ে 4 বছৰীয়া, তেওঁ ভণ্টীও খা খবৰ নাই, মাও নাই, এতিয়ালৈকে একো খা খবৰ পোৱা নাই। ওচৰ ব্যক্তিজনৰ নাম কি? ওচৰ ব্যক্তিজনৰ নাম ৰেৱকান্ত দাস। ৰেৱকান্ত তেখেতে নিয়া বুলি সন্দেহ কৰিছে? তেখেতে নিছে বুলি অলপ সন্দেহ কৰিছোঁ। আপোনালোকে য'তে দেখে যোগাযোগ কৰিব, ফোন নম্বৰ দিয়া আছে, দেখিলে মানে ফোন কৰি যোগাযোগ কৰিব আৰু।